बोलो आगा तुम बोलो ए लालमणि सान माई डॉन डॉन दिसपुर এইফালে মাটো একদম মই পেটুৱা কৰি দিম একদম পেটুৱা লাগিছে কোনোৱে ভাল
চাকরি পাইছিল? কোনে চাকরি পাইছিল? কল শুনো কি এইবিলাক হাতত চুৰিখন দেখিছো গোটেই ৰাস্তাত আকৌ পুলিচ ট্ৰেফিকৰ ওচৰত কি কোৱা যায় পইচা মাতিম নেকি পইচা মাতিব নালাগে হা আজি আমাৰ লগত আছে আগৰ দৰে এজন নতুন ছাবস্ক্রাইবাৰ। আজি আমাৰ লগত আছে নিপু দত্ত। নিপু দত্ত আমাৰ লগত প্ৰেংক কৰিবলৈ আহিলে। ঐ আকো ইমান জোৰত মাতিছে মই নুশুনো নেকি? কিবা হব দে, হব। আজি আমাৰ লগত আছে নিপু দত্ত। নিপু দত্ত আজি আমাৰ লগত প্ৰেংক কৰিবলৈ তিনি পানু কেলে কৈ থাকো? একদম মানে কাটকে দিম আকৌ। ইঅ ৰাম নেমাৰিবি এজনী যে বেছি আৰু। হব দে মই যাওঁ। মাৰা গান গাম গানটো শুনিবা নেকি? দেখা হে পেহেলি বাৰ সাজন কি আখো মে কি ভাল লাগে? ভাল লাগিব ন? কিয় নালাগে? না আপোনাৰ শুন দিকটা গেলি দিকটা গেলি ভাল লগা নাই নেকি? ভাল লগা নাই নেকি? বেয়া লগা নাই নেকি? বেয়া লাগিছে নে ভাল লাগিছে? দেখা হে পেহেলি বা সাজন কি আখো মেখা ধিকটা ঘিলি ধিকটা ঘিলি কোন এইটো? সাজন কি আখো মে পিয়া ধিকটা গলি ধিকটা গলি ধিকটা কি হল? আমি নাচিছো নাচিছো তো এক্সট্রা নাচা নহয় মানে বহুত দিন টাউনৰ মাজত নচা নাছিল মানে। ওবা মই গানটা মানে গাইছো, আপুনি শুনিবলৈ কেনেকুৱা হয় অকণমান কৰিব নেকি? দেখা হে পেহেলি বাৰ সাজন কি আখো মে পিয়া ধিকটা গলি ধিকটা গলি ধুনীয়া আছে ন?
পাবজি খেলি আছে বন্ধু অকল আজি তোমালোকৰ যোনটো ভিডিঅ' আগবঢ়াই দিলো সেই ভিডিঅ'টো চাই যদি ভাল পাইছা লাইক কমেন্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা তাৰপিছত আমাৰ কামবিলাক কৰি আছ ওৱা কেনেকে কেনেকে কৈছা চা আকৌ গোটেইখন মুখে একেলগতে কৈছা বন্ধু অকল মই যোনটো এক্টিং কৰি আছিলো সেই এক্টিংটো আচলতে মই কমেডি কৰি ভাল পাওঁ সেইটো কাৰণে মই কমেডি কৰিছো তোমালোকে ভবাৰ দৰে মই এইটো নহয় যাতে ঠিক আছে বাৰু যিহেতু আমাৰ এক্সামো চলি আছে তোমালোকৰ বাবে কেৱল ভিডিঅ'টো কৰিবলৈ আহিলো সো চাই থাকিবা লক্ষীমপুৰ প্ৰাইম ষ্টাৰ প্লিজ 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 শ্বেয়াৰ কৰি দিবা আৰু মোৰ অসমবাসী লৈ মই মৰম যাচিলো অসমৰ এখন টান হৈ ৰচনা ৰচিলো মোৰ ৰক্তৰে ভৰা মোৰ গানৰ কলম হলো অসমীয়া আমি সৌ জয় আই অসম।